না মজা আলট্রা বাস ভাল লাগিলে কেনেকুৱা লাগিছে খবৰটো জানি ভাল লাগিছে বহুত ভাল লাগিছে পাটি কুচি যাব পাটি যাব ভাবিছিলানে বাৰু পাখি বা মাকে পাব বুলি আলট্ৰা বাসখন নমস্কাৰ বন্ধু বান্ধৱী সকল, কি খবৰ? আশা কৰো সকলো ভালে কুশলে আছে আৰু সকলো ভালে কুশলে থকাটোৱে কামনা কৰো। আৰু এতিয়া মই আহি আহি পেলাই এটুকুৰ বেলেগ জেগাৰ পৰাহে ভিডিঅ'টো আৰম্ভ কৰিছো। আহিছো কচুৱালে আৰু আজি কচুৱা কিয় আহিছো সকলোৱে হয়তো জ্ঞাতই। আমাৰ উপহাৰ কুপনৰ খেলখন আজি একদম অন্তিমটো দিনা আৰু দেই, আজি মানে খেলখন হ'ব আজি, সেইকাৰণে তালৈকে আহিছো। আৰু তালৈ আহোঁতে মোৰ এগৰাকী বহুত মৰমৰ ছাবস্ক্ৰাইবাৰ, তেওঁ মানে বহুত দিনৰ পৰা কৈ আছে মানে তেখেতসকলৰ ঘৰলৈ আহিব লাগে। আৰু যিহেতুকে কামপুৰ আহিছো, তেখেতৰ ঘৰ কচুৱালে আহিছো, তেখেতৰ ঘৰ ওচৰতে হয়, সেইকাৰণে তাত আজি ভাত মুঠিও খাম আৰু তেওঁলোকৰ ঘৰ পালোহি এতিয়া। আৰু তাৰপিছত কি হয় কি নহয় সকলোখিনি আপোনালোকক দেখাই আছো বোলক। আৰু এতিয়া ফাইনেলি মই আপোনালোকক মই নিজে এতিয়া কেমেৰাটো লৈছো দেই, দেখাইছো। এইয়া মোৰ বহুত মৰমৰ একদম ছাবস্ক্ৰাইবাৰ, দেখিছে? ইউটিউব জগতলৈ অহাৰ পাছৰে পৰা ইমান যে মানুহক লগ পাইছো, ইমান মৰম চেনেহ পাইছো। আৰু এখেতৰো এটা চেনেল আছে, জ্যোতি বৰা, জ্যোতি বৰা, জ্যোতি বৰা আসাম বুলি কয় ইউটিউবাৰ আছে, ফেচবুকত জ্যোতি বৰা বুলি আছে, আপোনালোকে মানে ছাবস্ক্ৰাইবাৰ ফলো কৰিব। একদম গোটেইজনী খৰং খাচা গাঁও দেই, খৰং খাচাং, মই যেনেকুৱা এওঁ তেনেকুৱা। আৰু এইফালে আছে তেখেতৰ মোলৈ ঠাণ্ডা আনিছে দেই। আৰু এয়া হৈছে আমাৰ জ্যোতিৰ বোৱাৰী, এয়া চাওক কি নাম, মৌচুমী, মৌচুমী কি লিখা, গগৈ, মৌচুমী গগৈ, বা মৌচুমী চহৰীয়া বুলি ভাবিছিলো মই। বহুত মৰমত আনিছে, ঠাণ্ডা খাই লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছো। ফাইনেলি পাই গ'লোহি উপহাৰ কুপনৰ খেল য'ত হৈ আছে, মানে কচুৱা তিনিআলি একদম বজাৰৰ লগতে হয়। এতিয়া ইয়াত পাই গ'লোহি চাওক। আৰু আজি আপোনালোকক ভাল খবৰ এটা দিবলগীয়া হৈ আছে, এয়া চাওক গাড়ীকেইখন আপোনালোকক দেখাইছো দেই প্ৰথমৰ পৰা। আৰু এটা কথা আপোনালোকক ক'বলৈ ওলাইছো, এতিয়ালৈকে মানে মানুহে টিকেট কাটিয়ে আছে, কাটিয়ে আছে। এয়া চাওক ইফালে কিমান ভিৰ, আৰু এতিয়া আপোনাৰ কপালত থাকিবও পাৰে এইখন চাওক। গতিকে আপোনালোকে কাটিলে নে নাই বাৰু, এইকেইখন সুন্দৰকৈ আপোনালোকক দেখাইছো দেই। আৰু এয়া বাইক, আৰু এইফালে দেখাইছোঁ, এয়া আছে কেইখন গাড়ী আছে, আপোনালোকক দেখাই আছোঁ, ৰ'ব দেই। আৰু ভাল খবৰটো আপোনালোকক মই শেষতহে ক'ম আৰু দেই। এয়া চাওক কাৰ কপালত আছে বাৰু, এয়া আহিছোঁ আকৌ আগফালে য'ত খেলখন হৈছে তালৈকে এতিয়া আপোনালোকক লৈ আহিছোঁ। আৰু এয়া চাওক, এয়া আপোনালোকক সুন্দৰকৈ দেখাইছোঁ, ইয়াতেই হৈছিলে খেলখন। আৰু এয়া আছে কমিটি মানুহ, আপোনালোকক দেখাইছোঁ। আৰু এই ভাইটিয়ে আমাক লৈ আহিছে, আৰু মোৰ ভাল খবৰটো এতিয়া আপোনালোকক দিবলৈ ওলাইছোঁ। বহুত মনটো ভাল লাগিছে দেই, একদম বহুত ভাল লাগিছে। গতিকে আপোনালোককো এই হ'ব, আপোনালোককো মোৰ ভাল লগা সময়খিনি দেখাইছোঁ। এইয়া চাওক, দেখাই দিছোঁ জাতীয় বিদ্যালয় সাহাৰ্যাৰ্থে এয়া উপহাৰ কুপনৰ খেলখন ইয়াত অনুষ্ঠিত হৈছিলে মানে। আৰু তোমালোকেও নাচিবা ন, এটা গ্ৰুপ এইটো ন, পাখিবা নাই, পাখিবা জোনাইত আছে। এয়া দেখাইছোঁ সকলোৱে এটা নৃত্য কৰিব, কাৰণ ইয়াত নৃত্যৰো অনুষ্ঠান মানে যিহেতুকে পাতিব বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে। এয়া চাওক, ইয়াত সৰু ভাল নে আপোনাক, ভালেই নাচাকে নাচাই অ' বা মোক এতিয়া তেখেতসকলে কৈ আছে নচাটো চাই যাবলৈ, কৈছে নচাটো চাই যাব। আৰু এতিয়া মই একদম কি বুলি ক'ম আৰু, এতিয়া যে মোৰ নামত যে আলট্ৰা বাছখন লাগিলে কেনেকুৱা লাগিছে খবৰটো জানি, ভাল লাগিছে বহুত ভাল লাগিছে, পাটি কুচি যাব পাটি দিব লাগিব, পাটি দিব লাগিব, পাটি দিব লাগিব। ভাবিছিলানে বাৰু পাখি বা মাকে পাব বুলি আলট্ৰা বাছখন, আজি লৈয়ে যাম, গতিকে আপোনালোকক সুন্দৰকৈ দেখাম। ভাবিছিলা মানে ন, মানে মেকিং কৰিছিলা নেকি বাৰু আগতে,
ধেমালি কৰিছো দেই, কাৰ ভাগ্যত আছে নাজানো, কিন্তু টিকেটেই লৈছো 12টামান ভাগ্য লগাই। গতিকে এতিয়া আপোনালোকক অকণমান জমনি কৰিছো, কৈছো ঠিক নাই পায়ো যাব পাৰোঁ, যদি পাওঁ আৰু এনেকৈ থকা মানুহেই নহয়, মই যতিয়াই ফুৰিম। মই পাৰ্টি দিব লাগিব ন, গতিকে বহুত ভাল লাগিলে মাইনাকেইজনীক লগ পাইছোঁ, আৰু যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, যদি থাকোঁ মাইনাকেইজনী ধুনীয়া নৃত্য আপোনালোকক দেখা বাগৰুম্বা ন। ঠিক আছে, চাওক বহুত সময়ৰ বিৰতিৰ পাছত আহি গ'লো আপোনালোকৰ ওচৰলৈ, মানে কচুৱাৰ পৰা আহিলোঁ, মোৰ বান্ধৱীক নমালোঁ, জ্যোতিক নমালোঁ, নমাই পেলাই একদম ঘৰ পালোহি, মানে আহি একদম কেনেকুৱা আৰু গা পা ধুই পেলাই এতিয়া একদম আজৰি হৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ, আৰু জ্যোতিয়ে দিয়া মোক মৰমৰ উপহাৰ সেয়াও দেখাম আপোনালোকক। এইখিনিতে এতিয়া মই আপোনালোকক ক'বলৈ ওলাইছোঁ, মোৰ বান্ধৱী জ্যোতিৰ এটা ইউটিউব চেনেল আছে, ইউটিউব চেনেলটোৰ নাম হৈছে জ্যোতি বৰা আসাম বুলি আছে, যদি মই পাৰোঁ ডেছক্ৰিপশ্যনত মই দিব নাজানো মানে লিংকটো, তথাপিতো মই আপোনালোকক আকৌ কৈ দিছোঁ জ্যোতি বৰা আসাম বুলি আছে, আপোনালোক সকলোৱে মৰম চেনেহ দিব, মানে একে গোটেইজনী ময়ে আওঁ দেই আপোনালোকক কৈছোঁ, আৰু দুয়োজনীয়ে মানে কথা বতৰা ইমান সুন্দৰকৈ মিলিছোঁ, আজি প্ৰথম লগ পাইছোঁ, এনেইতো বাৰু ফোনত কথা পতাই থাকা মানে কথা পাতিয়েই থাকোঁ, কিন্তু আজি মানে ফিজিকেলি যেতিয়া লগ পাইছোঁ বহুত মনটো ভাল লাগিছে, আৰু উপহাৰকেইটা ৰ'ব দেই অকণমান পাছত দেখাম। আৰু এতিয়া ক'বলৈ ওলাইছোঁ জ্যোতিৰ এটা ইউটিউব মানে ফেচবুকো পেজ আছে, ফেচবুক আছে, একাউণ্টটোৰ নাম হৈছে জ্যোতি বৰা বুলি আছে, যিহেতুকে আমাৰ জ্যোতি বেংগলী ল'ৰাৰ লগত বিয়া হৈছে, সেইকাৰণে বোলে তেওঁ সেই একাউণ্টটো তেওঁ হাজবেণ্ডে যিহেতুকে খুলি দিছে সেইকাৰণে তেওঁ জ্যোতি বৰা বুলি দিছে, আৰু যোনটো ইউটিউব চেনেল হৈছে আকৌ আপোনালোকক মই কৈছোঁ জ্যোতি বৰা আসাম বুলি আছে, গতিকে সকলোৱে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব দেই চেনেলটো, আৰু সুন্দৰ সুন্দৰ ভিডিঅ' দিয়ে মনোৰঞ্জন পাব আপোনালোকে, জ্যোতিৰ ভিডিঅ' চাই পেলাই বহুতখিনি মনোৰঞ্জন পাব, সেইকাৰণে আপোনালোকক কৈছোঁ। আৰু এতিয়া আহক তেনেহ'লে এতিয়া আপোনালোকক মই দেখাই লৈছোঁ জ্যোতিয়ে দিয়া মোক সুন্দৰ একদম মৰমৰ উপহাৰ। এইয়া দেখা পাইছেনে, এইযোৰ বহুত মৰম লগা চাদৰ মেখেলা, আৰু এয়া গামোচা দিছে দেই, এয়া গামোচা দেখিছে, এয়া গামোচা, আৰু এইফালে দিছে একদম সুন্দৰ এযোৰ একদম কটনৰ চাদৰ মেখেলা, এইযোৰ চাওক, আৰু মই মন্দিৰলৈ গ'লে পিন্ধি যাম, মন্দিৰ বুলিয়ে নহয় ইফালে সিফালে গ'লে মই পিন্ধি যাম, কাৰণ বগাটো মই বহুত ভাল পাওঁ, বগা কালাৰ আৰু ব্লেক মানে ক'লা, বগা আৰু ক'লা বহুত ভাল পাওঁ, এইযোৰ কাপোৰযোৰ বহুত ভাল লাগিছে, আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব দেই, এইযোৰ চাওক, আৰু গামোচা হৈছে এয়া দেখাই দিছোঁ আপোনালোকক। এতিয়া ভাত পানী খাই আজৰি হৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ, আপোনালোকক আজি এটা বস্তু দেখাবলৈ লৈছোঁ দেই, এটা ভিডিঅ' ক্লিপ দেখাবলৈ লৈছোঁ, আৰু সেই ভিডিঅ' ক্লিপটোত আমাৰ হিমন্ত মামাৰ মামীয়ে বহুতখিনি কথা কৈছে, আৰু মোৰ ভালো লাগিছে, কিছুমান কথা বহুত ভাল লাগিছে, সেইকাৰণে ভাবিছোঁ আপোনালোককো দেখাওঁ, আৰু আপোনালোকৰ লগতো বাৰু তেনেকুৱা হৈছে নেকি, আৰু জীৱন মানে ঘাত প্ৰতিঘাত থাকেই হয়নে, পৃথিৱীলৈ আহিলে সকলোৰে জীৱনত ঘাত প্ৰতিঘাত থাকেই, ঠিক তেনেকৈ মামীৰ জীৱনতো আছিলে, মানে আমাৰ হিমন্ত মামাৰ মামীৰ কথা কৈছোঁ, আৰু ৰিণিকী ভূঞা শৰ্মা ডাঙৰীয়ানী বাইদেউৰো বাইদেউগৰাকীৰ লগতো হৈছিলে তেনেকুৱা, যেতিয়া তেওঁলোক চৰকাৰী আৱাস গৃহত আছিলে, কংগ্ৰেছৰ দিনৰ কথা কৈছোঁ, আৱাস গৃহত আছিলে, তেতিয়া তেওঁলোকক যেতিয়া সেই মানে নিৰ্দিষ্ট সময়ত যিহেতুকে তেওঁলোকে কোৱাৰ্টাৰ এৰিব লাগে, কিন্তু তেওঁলোকে এৰিব পৰা নাছিলে, আৰু তেওঁ এটা নাইটি পিন্ধি থাকে, একদম বহুত ঘৰুৱাভাৱে কথাখিনি কৈছে, নাইটি পিন্ধি থাকে আৰু দুফালে দুটা কণমানিক লৈ পেলাই নাইটি পিন্ধি থাকে, শুই থাকে, আৰু তেনেকুৱাতে মানে যোনজন অফিচাৰ মানে যোনজনে আকৌ তাত মানে কোৱাৰ্টাৰটো পাইছে তেখেতে একদম ডাইৰেক্ট বেডৰুমলৈকে সোমাই যায়, গতিকে মই ইমানখিনি নকওঁ বাৰু আপোনালোকে সুন্দৰকৈ আপোনালোকে মই আপোনালোকক দেখাম বাৰু আপোনালোকে চাব। তাৰপাছতে তেওঁ এটা ঘৰত যেতিয়া তাৰ পৰা ওলাই গৈছিলে, দেউতাকৰ অকণমান মাটি আছিলে, আৰু সেই মাটিটোকতে এটা মানে অস্থায়ীকৈ ঘৰ বনাই থোৱা আছিলে, দেউতাকৰ মাটিৰ বুলি কৈছে, আৰু দেউতাৰ মাটি অকণমান আছিলে, তাতে এটা অস্থায়ীকৈ ঘৰ বনাই থোৱা আছিলে, আৰু সেই অস্থায়ী ঘৰটোতে দৰজা নোহোৱাকৈ তেনেকেই পাৰ কৰিছিলে, তাৰপিছত আৰু তেনেকৈ ঘৰটো বনাই ল'লে, বনাই লোৱাৰ পিছত তাৰ পাছৰ পৰা বোলে পিছলৈ ঘূৰি চাব লগা হোৱা নাই, গতিকে মই কৈছোঁ মানুহৰ জীৱনত কষ্ট আহে, গতিকে সেই কষ্টক কষ্ট বুলি নাভাবি নিজৰ কৰ্মখিনি কৰি যাব লাগে, আৰু তাৰপিছত ভগৱানে সেইটো ফল এনেও দিব, কষ্ট কৰিব লাগিব কিন্তু জীৱনত দেই, গতিকে আহক এতিয়া সুন্দৰকৈ আপোনালোকক মই দেখাই লৈছোঁ ক্লিপকেইটা, আহক। ইটো খাবা, সিটো খাবা, এইটো চকলেট খাবা নেকি, বহুত পেম্পাৰ কৰি দিয়ে, মোৰ তাৰমানে সেই লাক্সাৰীটো নাছিলে, মই ষ্টুডেণ্ট, তাৰপিছত তেনেকে মোৰ কিবা দাঁতৰ অপাৰেচন এটা হৈ আহিছিলে, তেনেকা মোৰ ল'ৰা সৰু আছিল, মাৰি দিলে মানে এনেকে উঠত, ফাৰ্ষ্ট ৰিয়েকশ্যনটো কি হ'ব, চৰ তাপকেইটা চৰটো মাৰিলে, অলপ দেৰিৰ পিছত
কান্দি আছে কান্দি আছে কান্দি আছে, মই চব কোনে কান্দি আছে দেখিছো, হিমন্তই কান্দি আছে আৰু মোৰ ভৰিত ধৰি আছে। অলপ দেৰি পিছত দৰজা বন্ধ কৰি মোলো চুপ থাকা নাকান্দিবা, মোৰ ভৰিত ধৰি আছে, মোৰ ল'ৰাক নামাৰিবা, মোকে এক্সৰ মাৰি দিয়া। সেই দিনটো যেতিয়া মোৰ এতিয়াও মনত আছে, মই গুৱাহাটীত ভাড়া ঘৰ বিচাৰি ঘূৰি ফুৰিছিলোঁ, কাৰণ আমাক তাতে এম এল এ হোষ্টেলত প্ৰথমটো পানী কাটি দিছে। তাৰপিছত মই বাচ্চা দুটা লৈ এনেকে বিচনাত শুই থাকোঁ, তেতিয়া অফিচাৰ আহে। অফিচাৰ আহি পেলাই তেতিয়া মই এটাই ৰিকুৱেষ্ট কৰিছিলোঁ যে বেডৰুমত যাতে নোসোমায়, কাৰণ নাইটি পিন্ধি থাকোঁ। তেতিয়া প্ৰথম কামটো কৰে বেডৰুমটো এনেকে দেখাই যায়, আৰু মই এনেকে ইয়ালৈকে কাপোৰ লৈ পেলাই ল'ৰা ছোৱালী দুটা ছাইডত লৈ শুই আছিলোঁ। অফিচাৰ মানে কোনে সেই কোৱাৰ্টাৰটো নেক্সট ল'ব আমাৰ, চ' সেনেকে মানুহ আহে। তাৰপিছত তেতিয়া মই ইমানটোক ক'লোঁ, বোলো এনেকেতো বহুত কষ্ট, আৰু এজ ইট ইজ আমাৰটো আটাইতকৈ পুৰণা বাংলো আছিলে। যেতিয়া তুমি বৰষুণ দিয়ে মিনিষ্টাৰ এটা প্ৰতাপশালী কৈ থাকে, ইমান ডাঙৰ চৰিয়া এটা আছিলে আমাৰ চফাৰ ওপৰত দি থৈ দিওঁ, কাৰণ ওপৰৰ পৰা বৰষুণ, কোনো কমপ্লেইনছ নাছিলে। তাই সিমন্ত ক'লে কি কৰিবা, কোনো আনচাৰ নাই আমাৰ আগত, কাৰণ আগত একদম ভৱিষ্যতটো তাৰমানে কি হ'ব নাজানো। হিমন্ত ৱাজ কমপ্লিটলি আনচিয়'ৰ লাইফটো। আমাৰ হাতত দুটা দুটা সৰু ল'ৰা ছোৱালী, কি কৰোঁ কি নকৰোঁ কি নকৰোঁ, ডেইলি মানুহ আহে তোমাৰ পানী কাটিবলৈ আহে। বোলো তুমি এখন চিঠি লিখা আমাক কোৱাৰ্টাৰটো আৰু একমাহ এক্সটেণ্ড কৰি দিয়ক। চি চিঠি লিখিলে, লিখি সেইখনো ৰিজেক্ট। তাৰপিছত মই কি কৰিলোঁ, মোৰ দেউতাই এতিয়া মাটি এটুকুৰা আছিলে, তাতে আধা বনোৱা ঘৰ এটা আছিলে, এতিয়া বাৰু ধুনীয়াকৈ বনাই লৈছোঁ। এক ৰাতিতে মই বাচ্চা দুটা লৈ ঘৰটো হেৰি কৰিছোঁ, বেডৰুমৰ দৰজা নাই, এনেকৈ যে পৰ্দা এখন দি লয়, সেনেকৈ পৰ্দা এখন দি পেলাই পূজা কৰি যি সোমালোঁ, তাৰপিছৰ পৰা ন' লুকিং বেক, আৰু ভৱিষ্যত ঘূৰি নাযাওঁ। তাৰমানে কি হৈছে, প্ৰত্যেকটা ষ্টেজত তাৰমানে মোৰ আটাইতকৈ বেয়া লাগিলে মোৰ ল'ৰা ছোৱালীকেইটা, সেই দুটাক লৈ যেতিয়া গৈছোঁ, সি মোক আহি কৈছে, মামী ইয়াতে দৰ্জা নাই দেখোন। মই কৈছোঁ একো নহয়, ব'লা বাইদেউ চিন্তা নকৰোঁ, মই আমি আছোঁ নহয়, ধাম ধুম কাপোৰ টানি দিছে, সিহঁতি বাহিৰত বহি আছে, বাইদেউ আপুনি ইয়াতে শুৱক, মানে সেনেকৈ দিন কটাইছোঁ। এতিয়াতো আপোনালোকে দেখা পালেই হয়নে, গতিকে কিমান সুন্দৰকৈ তেওঁ কথাখিনি একদম ঘৰুৱাভাৱে কৈছে, গতিকে মোৰ বহুত ভাল লাগিলে। আৰু এইখিনিতে মই আপোনালোকক কৈছোঁ, কালি মই যিটো আপোনালোকলৈ ভিডিঅ' আগবঢ়াইছোঁ, সকলোৱে বহুত সঁহাৰি জনাইছে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ। মোৰ বাৰু একে বিল্ডিং ঘৰ নহয় বাৰু, তথাপিতো যিকেইটা বস্তু থাকে ভগা চিগা হ'লেও মই মানে পৰিপাটিকৈ থওঁ। তাৰ ভিতৰত মোক এজনে কৈছে, এজনে দুজনে কৈছে, কৈছে আপুনি বোলে হেৰি ভিডিঅ'টো বনাবৰ কাৰণেহে বোলে এনেকৈ ঘৰখন থৈছে, ঘপককৈ ওলালেগে বোলে গোটেইখন খেচৌ মেচৌ হৈ থাকা পামগৈ বোলে এনেকৈ কৈছে। গতিকে যোনজনে কমেণ্টটো দিছা তুমি আহি চাবাহি, আগৰ পৰাই মই জীয়ৰী অৱস্থাৰ পৰাই মই পৰিপাটি মানে যিটো বস্তুৱে নাথাকক, মাটিৰ ঘৰ হ'লেও মানে বিহু চিহু আহিলে মই এমাহৰ আগৰ পৰাই তেনেকৈ বেৰবিলাক লিপি থওঁ, বা সুন্দৰকৈ এখন ফুলনি বাগিচা থাকে মোৰ, তেনেকুৱা আছিলে মানে। আৰু জীয়ৰী অৱস্থাত মানে কি আৰু, গাভৰু জীয়ৰী অৱস্থাত ইমান ঘৰত থাকিবলৈ সময়ে নাপালোঁ, জীয়ৰী অৱস্থাত বুলি নহয় ক্লাছ ফাইভ ছিক্সৰ পৰাই মানে তেনেকৈ মই ঘৰ অটোৱা বা বেলেগৰ ঘৰত হ'লেও তেনেকৈ পৰিপাটি কৰি দিওঁগৈ ঘৰ দুৱাৰ, তেনেকুৱা আছিলোঁ। যোনসকলে মোক চিনি পায় তেখেতসকলে গম পায় বাৰু, কিন্তু তেনেকুৱাই নহয় যে ভিডিঅ'টো বনাম বুলিয়ে যে মই পৰিপাটি কৰি থ'ম, সেইটো নহয়। মই ৰাতিপুৱা শোৱাৰ পৰা উঠিয়ে মোৰ প্ৰথম বিচনাখন পাৰোঁ, মই কৈছোঁ, বহুতে কৈছে কেনেকৈ কামখিনি মেইনটেইন কৰে বুলি, মই কৈছোঁ শোৱাৰ পৰা উঠি প্ৰথম মই শোৱাপাটিখন ঠিক কৰোঁ, প্ৰথম মোৰ বিচনাখন পৰিপাটি কৰি পেলাইহে মই এই ৰুমটোৰ পৰা ওলাই যাওঁ। তাৰপিছতে গাটো ধুই পেলাই চাহকাপ মিষ্টাৰ যিহেতুকে বনাই দিওঁ, চাহকাপ বনাই দিয়াৰ পাছত আৰু বাকীখিনি কাম মানে ভাত বহালোঁ, ভাতকেইটা বহাই পেলাইও মানে মই তেনেকৈ বাহী কাম বাকী মানে বাকী কামখিনি কৰি মেলি থাকোঁ। তাৰপিছত আকৌ সেই কামখিনি কৰি পেলাই মই গা পা ধুওঁ, তাৰ ভিতৰতে আলহী অতিথিকো শুশ্ৰূষা কৰোঁ। আৰু এইটোৱে নহয় যে আলহী অতিথি আহিলেও মই তেখেতসকলৰ লগতে অকণমান হ'লেও, তেনেকুৱা কথা নহয়, তেওঁলোকক ওচৰতে বহুৱাই মই চাহ পিঠা তেনেকৈ বনাই পেলাই তাৰপিছত মই তেখেত
বৈঠকত বহি থাকতে মানে বাসনখিনিও কথাও পাতি থাকো, বাসনও ধুই থাকো তেনেকুৱা মানে। আর যোনে তেনেকে চেক বুজি কাম করা বলে যে কয়, এটা ধরো মই ভাতকিটা মানে একটা উদাহরণ দিছো, ভাতকিটা বহালো হয়, ভাতকিটা বহার পিছত মোৰ ধৰক কাপোৰখিনি শুকাই গল, মই কাপোৰখিনি আনিব লাগে, কি কৰিম? সেইকণ সময়ত মই ভাতৰ মানে চিমত দি থৈ যাওঁ, গেছটো মানে মই চিমত দি পটাপট কাপোৰখিনি আনো, আকৌ ঘৰৰ ভিতৰত যেতিয়া কাপোৰখিনি থওঁ তাৰপিছত গেছৰ হেৰিটো মানে আকৌ চিমটো মানে মই অকণ বহাই দিওঁ, তাৰপিছত হুইচেলটো আহে নহয় বন্ধ কৰি লগে লগে আকৌ কাপোৰখিনি জাপো, মানে কৰিছোঁ আৰু তেনেকুৱা আৰু দেই, তেনেকৈ তেনেকৈ মানে কামবিলাক কৰোঁ। আৰু চেক বুজি কাম কৰিলে মানুহৰ সকলো কামেই সমাধান কৰিব পাৰি দেই, সেইখিনিয়ে কৈছোঁ। আৰু আৰু এজনে কৈছে ঘৰটো জাবৰা জাবৰ বুলি কৈছে দেই, ঘৰৰ ভিতৰটো জাবৰ বুলি কৈছে, গতিকে জাবৰে হওক বাৰু, তথাপিতো মই এনেকৈ থাকিয়ে ভাল পাওঁ, ভগৱানৰ কৃপাত মানে যেতিয়াৰ পৰা আছোঁ একদম শৈশৱকালৰ পৰাই পৰিপাটিটো শিকিছোঁ। আৰু মানে য'ত যিটো বস্তু থাকে, মোৰ ঘৰত যদি এদিনীয়া আলহীও আহে, মই আপোনালোকক কৈছোঁ, মোৰ ঘৰত যদি এদিনীয়া আলহী আহে মই অকণমান সময় কৈ দিব লাগিব যে এইখিনি বস্তুত এইখিনি জেগাত এইটো বস্তু থাকে, এইটো জেগাত মানে চকু মুদি, যদি কাৰেণ্টটো যায় মই মানে চকু মুদি বা মেচটো মেচ আৰু মমলৈকে থওঁ, ইনভাৰ্টাৰ থাকিলেও মোৰ মেচ মম আকৌ লেম্প তাৰপিছত এয়া টৰ্চ এইকেইটা বস্তু মোৰ ৰেডি থাকিবই, চকু মুদি হ'লেও মই মানে সেইকেইটা বস্তু পাওঁ। কালি আমাৰ ইয়াতে এনেকুৱা ডাঙৰকৈ বতাহ ধুমুহা হৈছে নহয়, মই মানে সকলোখিনি তাক জাননী জানো যে গোটেইসোপা এবাৰ হ'ল যে গোটেইখিনি খুলি মেলি ল'লোঁ, ৰাতিটো মই শুব পৰা নাই, এতিয়া কাৰেণ্টটো কাটি দিলে ৰাতিপুৱাহে আহিছে, তথাপিতো মানে খিৰিকীখন খুলি ফেনখনকে এখন ফেনকে তেনেকৈ লগাই পেলাই আৰু ষ্টেণ্ড ফেনখনো লগোৱা নাইকিয়া, চিলিঙি ফেনখনকে তেনেকৈ লগাই পেলাই তেনেকৈয়ে ৰাতিটো পাৰ কৰিলোঁ, পানীও উঠালোঁ। আৰু কাৰেণ্টটো আহিলে যেতিয়া মানে আমাৰ ইয়াত কাৰেণ্ট যায় দুই তিনিদিনৰ পাছতহে আহে, কিন্তু আজি আহিলে বাৰু সোনকালে আহিলে। আৰু কি হয় যদি কাৰেণ্টটো যাওঁ ৰাতিও যদি কাৰেণ্ট আহে দুদিনৰ পিছত, মই ৰাতি উঠি হ'লেও মানে পানীটো উঠাম, তেনেকুৱা পানী মোৰ একদম ফুল থাকিব লাগিব টেংকিত, সেইটোৱে আপোনালোকক ক'লোঁ। আৰু কামবিলাক মই সঁচা কথা কৈছোঁ, কামবিলাক মই নিজেই কৰোঁ। আৰু আজি ৰাতিপুৱা 5টা বজাতে উঠিছোঁ, কাৰণ কালি ৰাতি ধুমুহা বতাহৰ কাৰণে গোটেই পাতে ভৰ্তি হৈ আছে, আৰু গোটেইসোপা শাৰী একদম ধুনীয়াকৈ গা পা ধুলোঁ গোটেইসোপা শাৰী, গতিকে সেয়াই আপোনালোকক কি বুলি ক'ম, যিখিনি কৰোঁ নিজেই কৰোঁ, তেনেকুৱা কোনো মানে লোকঢাক বুলিবলৈ নাইকিয়া যে আজিহে ভিডিঅ'টো বনাম কাৰণে এনেকুৱা কৈছোঁ। আৰু ভিডিঅ'টো পটককৈ বনোৱা হৈছে, ভিডিঅ'টো বনাই মই পটাপটকৈ কচুৱালৈ গৈছোঁ, ভিডিঅ'টো পটককৈ বনোৱা হৈছে। আৰু মই সদায় দিনে ঘৰখন তেনেকৈয়ে ৰাখোঁ, কিছুমানে যে কয় আলহী আহিলে যে কয় এই খবৰ দি আহিবিচোন, সেইটো কথা নহয়, মোৰ ক্ষেত্ৰত সেইটো কথা নহয়, খবৰ দি অহাটো কথা নহয়, এটা কাৰণেহে আহিব দিওঁ খবৰ দি, মানে মই ঘৰত থাকোঁতে নাথাকোঁ, কাৰণ ভিডিঅ' কামত ইফালে সিফালে গৈ থাকোঁ হয় সেইকাৰণে। আৰু এইখিনিকে ক'লোঁ আপোনালোকক, আৰু মোৰ বহুত ভাল লাগিলে সেই ভিডিঅ'টো চাই, সেইকাৰণে আপোনালোক ভিডিঅ'খিনি পাই সেইকাৰণে আপোনালোককো জনালোঁ। আৰু পাৰিলে আপোনালোকেও একদম যোনসকলৰ কথা মানে যোনসকলে মোৰ ভিডিঅ' চাই সকলোকে কৈছোঁ, এটা কাম যদি তুমি বিফল হৈছা সেইটোত কেতিয়াও হতাশ হ'ব নালাগে, আৰু সেইটো কামত বিফল হ'লেও তোমালোকে হতাশ হ'ব নালাগে, আৰু বেলেগ কাম বহুত আছে হয়, বেলেগ কাম বহুত আছে, গতিকে বাৰে বাৰে চেষ্টা কৰিব লাগে। আৰু ঠিক তেনেকৈ ময়ো হাৰ নামানো, ময়ো তেনেকৈ এটা কামত বিফল হ'লে মানে আকৌ বেলেগ এটা কাম তেনেকৈ কৰোঁ, গতিকে সেইখিনিকে আপোনালোকৰ ওচৰত ক'লোঁ। আৰু বাকী উপহাৰ কুপনৰ খেলখনৰ ৰিজাল্টটো মই কি পালোঁ সেইটো আপোনালোকে একদম ভিডিঅ'টো শেষলৈকে চাব, সকলোখিনি গম পাব। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই, শুভৰাত্ৰি।